हेलो स्टूडेंट्स, आमी आजी क्लास टेनर चैप्टर नम्बर सेवेन टू स्टार्ट करिबले लैछो, दैट इज हाउ डू ऑर्गेनिज्म रिप्रोड्यूस। आमी इयात कवर करिबले लवा टॉपिक केटा होइसे, फर्स्ट अफ अल इंट्रोडक्शन, दैट मीन्स व्हाट इज रिप्रोडक्शन, एनका हनर किसमा कथा राखिबो, व्हाट इज रिप्रोडक्शन, व्हाई इज रिप्रोडक्शन नेसेसरी, टाइप्स अफ रिप्रोडक्शन, ए सेक्सुअल रिप्रोडक्शन, फिशन, बडिंग, रिजेनरेशन, वेजिटेटिव प्रोपगेशन एटसेट्रा, एंड देन सेक्सुअल रिप्रोडक्शन we have to discuss in plants and also in human beings, and after that reproductive health. Now first of all, what is reproduction? The reproduction boli kole actually word tute amar kisuman kotha khumai ase je what is reproduction mane reproduction, production mane again, re means to do something again, or production mane ki क्या प्रड्यूस कर गए रिप्रोडक्शन मैंने कि हम एगेन प्रड्यूसिंग द सेम थिंग इत की कैसे चुना प्रसेस बै व्च लिविंग ऑर्गेनिज्म्स प्रड्यूस न्यू ऑर्गेनिज्म्स सिमिलर टू देम सेल्वस एक डेफिनेशन हिसाब से तुम लोग लिख पारा जो व्हाट इज रिप्रोडक्शन फॉर वन मार्क्स डेट प्रसेस बै व्च लिविंग ऑर्गेनिज्म प्रड्यूस न्यू ऑर्गेनिज्म सिमिलर टू देम सेल्वस मैंने जी प्रसेसर सहाय लिविंग ऑर्गेनिज्म डेफिनेटलि दिस इज ए प्रसेस अफ लिविंग ऑर्गेनिज्म बिकज आम जी पढ़ी लाइफ प्रसेसेस पढ़ी तक आम पासी डिफरेन्ट डिफरेन्ट टाइप्स अफ लाइफ प्रसेसेस एट लाइफ प्रसेसेस वी हेव अलरेडी डिस्कस्ड तक कि न्यूट्रिशन एक्सक्रीशन ट्रांसपोर्टेशन रेस्पिरेशन आत रिप्रोडक्शन ग्रोथ एंड डेवलपमेंट आर पास कंट्रोल एंड कोऑर्डिनेशन और रिप्रोडक्शन ये गोटेक एक्चुअली मिली पे आम टोटल आठटा आम लाइफ प्रसेसेस पासी तारे भरते आम रिप्रोडक्शन एज ए लाइफ प्रसेस आम के पालू एक्चुअली आम लाइफ प्रसेस कन्सिडार कर पारिशो ओनली बिकज रिप्रोडक्शन गिव्स सम इम्पर्टेन्स इन द लिविंग ऑर्गेनिज्म माने तार क्या सिग्निफिकेन्स थको और लिविंग ऑर्गेनिज्म लिविंग हर कारण तार क्या सिग्निफिकेन्ट इम्पर्टेन्स मैं थको लगे तार सिग्निफिकेन्स क्या थको और सिग्निफिकेन्स तो कि आसलते नेक्स्ट कथ क्या व्हाई इज रिप्रोडक्शन नेसेसरी और तुम लोग इनके क्वेश्चन सब पे व्हाई रिप्रोडक्शन इज कन्सिडार्ड एज ए लाइफ प्रसेस तुम लोग मैं कि कैसी इतना रिप्रोडक्शन तो अटा सिंगल ऑर्गेनिज्म कारण एसेंशियल नहब पे माने सिंगल लिविंग ऑर्गेनिज्म एटार कारण रिप्रोडक्शन एसेंशियल बस्तु नहब पारे किंतु कम्प्लीट एटा स्पेसीर कारण रिप्रोडक्शन तो इम्पर्टेन्ट क्यों इम्पर्टेन्ट कारण एटा स्पेसी तुम्हार कि हम जो रिप्रोडक्शन सपोज एटा कम्प्लीट स्पेसी गोटे वर्ल्ड थका एटा स्पेसीर जो रिप्रोडक्शन नहय तेतिया होले कि हब गोटे होल वर्ल्डर पराय जितु प्रसेस आसे हेइ स्पेसीटो आसे हेइ स्पेसीटो कम्प्लीटलि कि होय जाबो एक्सटिंक्ट होय जाबो সেইকাৰণে তেতিয়া কি হ'ব সেইকাৰণে বস্তুটো যে নেচেচাৰী বুলি কোৱা হৈছে সেইটো কাৰণে যে মানে এটা স্পেচি ৰিটেইন থাকিবৰ কাৰণে কি হয় ৰিপ্ৰডাকচন নেচেচাৰী ইয়াত কি কৈছে ৱাই ইজ ৰিপ্ৰডাকচন নেচেচাৰী তাৰ তিনিটা পইণ্টছ দিয়া আছে ৰিটেইন এ পাৰ্টিকুলাৰ স্পেচিজ অফ লিভিং অৰ্গেনিজম ৰিটেইন এ পাৰ্টিকুলাৰ স্পেচিজ অফ লিভিং অৰ্গেনিজম এটা স্পেচিজ জীয়াই থাকিবৰ কাৰণে অতিশয় প্ৰয়োজনীয় तार पास कि कैसे ट्रांसमिशन अफ केरेक्टर्स फ्रम वन जेनेरेशन टू द नेक्स्ट केरेक्टर्स खेके तुम लोग रिप्रोडक्शन प्रसेस तो सबा तो तुम लोग गम पाबा व्हेदर इट इज सेक्सुअल रिप्रोडक्शन और ए सेक्सुअल रिप्रोडक्शन जिको धरण रिप्रोडक्शन प्रसेस हम पे कि तर केरेक्टरिस्टिक्स फ्रम वन जेनेरेशन टू अनदर जेनेरेशन ट्रांसमिट है केले आसलते दुटा सेल लग लगे एट सिंगल सेल प्रड्यूस के एट सेल डिविजन हो पाले नतुन सेल एट फर्म से गति के प्रसेस कि है आगते थका सेल एटार नतुन सेल एट क्रियेट आगत थका ऑर्गेनिज्म एटार नतुन ऑर्गेनिज्म एटार क्रियेट गति के आगर ऑर्गेनिज्म केरेक्टरिस्टिक्स डेफिनेटली कि हम नेक्स्ट जेनेरेशन ले कारण डीएनए तक थका डीएनए खिनि तार जीन खिनि केरियर अफ इनहेरिटेन्स हिसापे जीन बिलाक केरी होय आहे एक्चुअली जेटा क्रोमोसोम बिलाक डिविजन होय माने आगर एटा सेलत कि थाकिबो 23 क्रोमोसोम्स थाकिबो सेक्स सेल बिलाकर कथा कइसो तुमालके जेटा रिप्रोडक्शन प्रोसेस तो पढ़िबा तेतिया गम पाबा दुटा गेमेट लग लागि पेलाय एटा सिंगल सेल होय जेनेके मेल गेमेट प्लस
ফিমেল গেমেট লগ লাগি এটা সিঙ্গল সেল হব যেটুক আমি জাইগোট বুলি কওঁ। আৰু নর্মেল এটা সেলত কি থাকে 46 ক্রোমোজোম থাকে, কিন্তু সেক্স সেলবিলাক মেল গেমেট সেলবিলাকত কি থাকে, মেল গেমেট ফিমেল গেমেট এইবিলাকত কি থাকে 23 ক্রোমোজোমস থাকে, হাফ রিডিউসড হৈ থাকে, হাফ ক্রোমোজোমস থাকে। আৰু 23+23 লগ লাগি যেটুক আমি এটা সিঙ্গল সেল পাম, সেই সেলটোত কি থাকিব 46 ক্রোমোজোম লগ লাগি যাব। তারে সেই 46 ক্রোমোজোম যে লগ লাগি ক্রিয়েট হয়েছে সেই ক্রোমোজোমখিনি কোরপরানো আহিছে, এটা মেল সেলৰ পৰা আহিছে, এটা ফিমেল সেলৰ পৰা আহিছে, গতিকে কেৰেক্টাৰিষ্টিক্সখিনি কোরপরা আহিলে, ক্রোমোজোম মানে তাতে তোমার ডিএনএ আৰু জিনসখিনি তারপরাই ট্রান্সমিট হৈ আহিব। আৰু সেই ক্রোমোজোম বিলাকে যেতিয়া লগ লাগিব, এটা মেল সেলৰ পৰা আহিছে, এটা ফিমেল সেলৰ পৰা আহিহে নতুন সেলটোত লগ লাগিছে, মানে আগৰ সেলকেইটাৰ যিখিনি ক্রোমোজোমস আসলে, যিখিনি ক্যারেক্টারিস্টিক্স আসলে, সেইখিনি আহি পেলে নতুন ক্যারেক্টারিস্টিক কিছু ফর্ম হয়েছে। আসলতে যদি সাপোজ মেল সেলত আছে ব্লু ক্রোমোজোমস, ফিমেল সেলত আছে রেড ক্রোমোজোমস, এই ব্লু আর রেড লগ লাগি এটা নতুন ক্যারেক্টারিস্টিক ক্রিয়েট হব পারে, আর কেতিয়াবা আগর ক্যারেক্টারিস্টিক্সখিনিও থাকিব পারে। সেইকাৰণে ইয়াত দুটা ধরনের কথা কোৱা হৈছে, এটা ট্রান্সমিশন অফ ক্যারেক্টার্স, নেক্সটটো কি কৈছে, ভেরিয়েশন লিড টু অরিজিন অফ নিউ স্পেসিস, মানে কি হব পাৰে আসলতে ভেরিয়েশন। তোমালোকে ইয়াৰ পিছৰ চ্যাপ্টারটোত ভেরিয়েশনের বিষয়ে বেছি ভালকে শিকিবা, কিন্তু ইয়াত তোমার অলপমান কথা কোৱা হৈছে যে ভেরিয়েশনটো কিয় ইম্পর্টেন্ট। মানে এতিয়া এনেকুৱা নহয় তোমাৰ, আমি দেখিবলৈ আমাৰ ক্যারেক্টারিস্টিক্স কিছুমানত আমাৰ মা দেউতাৰ ক্যারেক্টারিস্টিক্সৰ নিচিনা আমি কিছুমান ক্যারেক্টারিস্টিক্স থাকে, আমাৰ পেৰেণ্টছৰ যেনেকুৱা ক্যারেক্টারিস্টিক্স থাকে তেনেকুৱা কিছুমান দেখিবলৈ কেতিয়াবা একে নিচিনা হয়, অলপমান কিছুমানৰ চকুবিলাক একে হয়, কিছুমানৰ তোমাৰ হেয়াৰ কালাৰ একে হয়, কিছুমানৰ চকুৰ কালাৰ একে হয়, কিছুমানৰ হাইট মিলে, কিছুমানৰ তেনেকুৱা ধৰণৰ এনেকুৱা এই বস্তুবিলাক, স্কিন টোন কেতিয়াবা একে হয়, এই এনেকুৱা ধৰণৰ কেৰেক্টাৰিষ্টিক্স কিছুমান মিলে। কিন্তু তোমালোকে এনেকুৱা হয় নেকি যে মাক দেউতাক দেখিবলৈ যেনেকুৱা একজেক্টলি ছেম কপি, ক্লোন নিচিনা একজেক্টলি তেনেকুৱা কপি হৈ আহে জানো, তেনেকুৱাতো নাহে, অলপ হ'লেও কেৰেক্টাৰিষ্টিক্সবিলাকৰ ডিফাৰেঞ্চ থাকে। মা দেউতাহঁতে যেনেকৈ চিন্তা কৰে তেনেকৈতো আমি প্ৰতিটো কথা চিন্তা নকৰোঁ, পেৰেণ্টছৰ লগত আমাৰ থট প্ৰচেছবিলাক নিমিলে, অলপ হ'লেও ডিফাৰেঞ্চ এটা আহে, যদিও কিছুমান কথা মিলে কিন্তু বহুতখিনি ডিফাৰেঞ্চো থাকে। গতিকে কিছুমান যে কেৰেক্টাৰিষ্টিক্স আহে আৰু কিছুমান যে নাহে বা ভেৰিয়েশ্যন যে ক্ৰিয়েট হয়, মই কি কৈছিলোঁ, ব্লু আৰু ৰেড মিক্স হৈ যায়, মিক্স হৈ যাওঁতে কি হৈ গ'ল, ব্লু আৰু ৰেড জাষ্ট এটা এক্সাম্পল, কেনেকুৱা ধৰণৰ নাথাকে আচলতে কালাৰত, কিন্তু মই জাষ্ট এটা এক্সাম্পল দিছোঁ যে ব্লু আহিলে এটা মেইলৰ পৰা, ৰেড আহিলে ফিমেলৰ পৰা, দুইটা মিক্স হৈহে নতুন এটা কেৰেক্টাৰিষ্টিক্স হ'ব। হয়তো তাতে ব্লু কেৰেক্টাৰিষ্টিক্সো থাকিব, ৰেড কেৰেক্টাৰিষ্টিক্সো থাকিব, কিন্তু দুইটা মিক্স হৈ, ধৰা ব্লু আৰু ৰেড মিক্স কৰিলে যেনেকৈ পাৰ্পল কালাৰ হৈ যায়, তেনেকৈ মিক্স কিছুমান কেৰেক্টাৰিষ্টিক্সো ফৰ্ম হৈ যায়, যিটোৱে কি আনি দিয়ে, ভেৰিয়েশ্যন, ডিফাৰেঞ্চ কিছুমান আনি দিয়ে। দেন এগেইন সিগনিফিকেন্স অফ ভেৰিয়েশ্যন, হোৱাট ইজ দ্য সিগনিফিকেন্স অফ ভেৰিয়েশ্যন, ভেৰিয়েশ্যন কিয় ইম্পৰ্টেণ্ট, ভেৰিয়েশ্যনৰ ইম্পৰ্টেঞ্চ বা ছিগনিফিকেন্সনো কি, একুমুলেশ্যন অফ ভেৰিয়েশ্যনছ অভাৰ এ পিৰিয়ড অফ টাইম গিভছ ৰাইজ টু নিউ স্পেচিজ, হেল্পছ ইন দ্য ছাৰ্ভাইভেল অফ এ স্পেচি অভাৰ টাইম। মানে ইহঁতে কি কৰে একচুৱেলি, একুমুলেশ্যন অফ ভেৰিয়েশ্যন অভাৰ এ পিৰিয়ড অফ টাইম, মানে যেতিয়া ভেৰিয়েশ্যন এনেকুৱা হয় যে আমাৰ মা দেউতাৰ লগত আমাৰ কেৰেক্টাৰিষ্টিক্সখিনি মিলে, আমাৰ পেৰেণ্টছৰ লগত আমাৰ কেৰেক্টাৰিষ্টিক্স মিলে, আমাৰ গ্ৰেণ্ড পেৰেণ্টছৰ লগত আমাৰ কেৰেক্টাৰিষ্টিক্স অলপমান মিলে, তেনেকৈ তেনেকৈ কি হয় আচলতে, আমাৰ একদম বহুত বছৰ আগৰ জেনেৰেশ্যনৰ লগত আমাৰ কেৰেক্টাৰিষ্টিক্স নিমিলিবও পাৰে। মানে কি হয়, ভেৰিয়েশ্যন আহোঁতে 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 অভাৰ এ পিৰিয়ড অফ টাইম, মানে জেনেৰেশ্যন ওৱান, জেনেৰেশ্যন টু, জেনেৰেশ্যন থ্ৰী, এনেকৈ ভেৰিয়েশ্যন আহোঁতে আহোঁতে জেনেৰেশ্যন টেনলৈকে হয়তো আমি যিটো কেৰেক্টাৰিষ্টিক্স থাকিব, সেই জেনেৰেশ্যন ওৱান আৰু জেনেৰেশ্যন টেনৰ মাজত এটা কি থাকিব, বহুত ডাঙৰ ডিফাৰেঞ্চ থাকিব, ভাষ্ট এটা আমি ডিফাৰেঞ্চ পাই যাম। কেতিয়াবা এটা নতুন স্পেচিজো ক্ৰিয়েট হৈ যাব পাৰে, নতুন স্পেচি ক্ৰিয়েট হোৱাৰ কাৰণে এই ভেৰিয়েশ্যনবিলাকে বহুত হেল্প কৰে। যদি আমি জেনেৰেশ্যন 5000লৈকে চাওঁ, মানে আমাৰ পৰা আজিৰ পৰা বহুত আগতে, যেনেকৈ অষ্ট্ৰেলিয়োপিথেকাছ নামৰ হিউমেন বিয়িং বুলি আমি নকৈছিলোঁ, তেতিয়া আমি কি কৈছিলোঁ, অষ্ট্ৰেলিয়োপিথেকাছ এনেকুৱা আছিলে, হোমোছেপিয়েন্স যিটো আহিছে হিউমেন বিয়িংবিলাকৰ, যিটো আমি যদি চাওঁ যদি ভেৰিয়েশ্যনবিলাক, আগতে অষ্ট্ৰেলিয়োপিথেকাছ আছিলে, লাহে লাহে ডেভেলপ হৈ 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 আমি এইটো ষ্টেজ যিটো পাইছোঁ, এইটো আমি কি বুলি কৈছোঁ, হোমোছেপিয়েন্স বুলি কৈছোঁ। গতিকে এইখিনি আচলতে স্পেচিছবিলাকৰ কিছুমান চেঞ্জেছ আহি যায়, হেল্পছ ইন দ্য ছাৰ্ভাইভেল অফ স্পেচি অভাৰ টাইম, মানে টাইমৰ লগত একচুৱেলি খাপ খাবলৈ হেল্প কৰে। মানে আমি কি কৰিব পাৰোঁ, এডাপ্টেশ্যন ইজ ইম্পৰ্টেণ্ট টু ছাৰ্ভাইভ ইন দ্য হাৰ্ড ছিটুৱেশ্যন অফ দ্য এনভাইৰনমেণ্ট, উই হেভ টু এডাপ্ট উইথ দ্য এনভাইৰনমেণ্ট। আমি কি কৰিব লাগিব, আমাৰ ছাৰাউণ্ডিঙৰ লগত আমি এডাপ্টেশ্যন বা এডাপ্ট হৈ পেলাই আমি চলিব লাগিব, আদাৰৱাইজ উই উইল নট বি এবল টু ছাৰ্ভাইভ, আমি ছাৰ্ভাইভ কৰিব নোৱাৰিম। ডাইনছৰবিলাক এতিয়া কিয় নাই,
বিকজ দে কেন কুড নট এডাপ্ট এট দেট টাইম সিহঁতে সেইটো সময় এডাপ্টেশ্যন প্ৰচেছটো তেনেদৰে ভালকৈ হোৱা নাছিলে ডেট ইজ ৱাই দেৰ ইজ ন' ডাইনছৰ ইন দিছ টাইম সেইকাৰণে কোৱা হয় যে ছাৰ্ভাইভেলৰ কাৰণে কি কৰে ভেৰিয়েশ্যনে হেল্প কৰে মানে ছাপ'জ আমাৰ কিবা এটা এতিয়া আমি কৰোণা ভাইৰাছৰ লগত ফাইট কৰি আছোঁ হয়তো নেক্সট জেনেৰেশ্যনৰ পাছৰ পৰা লাহে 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 এনেকুৱা হৈ যাব এটা সময়ত ফেমিলিয়াৰ হৈ যাব সেই বস্তুটো ফেমিলিয়াৰ হৈ যোৱাৰ পাছত হয়তো আমাৰ পিছৰ দুটা তিনিটা জেনেৰেশ্যনত আমাৰ কি হ'ব নোৱাৰিব সেই বস্তুটোৱে একো এফেক্ট কৰিব নোৱাৰিব এনেকুৱা এটা ছিটুৱেশ্যন আহি যাব পাৰে আৰু সেইটো কাৰণে ভেৰিয়েশ্যন ইজ ইম্পৰ্টেণ্ট নহ'লে কি হ'লহেঁতেন এতিয়া ভাইৰাছ এটেক হৈছে গোটেই মানুহ ৱৰ্ল্ডৰ গোটেই মানুহ বোলা বস্তুটো নাইকিয়াই হৈ গ'লহেঁতেন কিন্তু সেইটোতো হোৱা নাই ডিষ্ট্ৰাকশ্যন হৈছে ডিষ্ট্ৰাকশ্যন বহুত আহিছে কিন্তু তাৰ পাছতো মানুহে ছাৰ্ভাইভ কৰিবলৈ শিকিছে বিকজ উই আৰ এডাপ্টিং উইথ টাইম নাও কাম টু দ্য টাইপছ অফ ৰিপ্ৰডাকশ্যন টাইপছ অফ ৰিপ্ৰডাকশ্যন কি হয় এ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন আৰু ছেক্সুৱেল ৰিপ্ৰডাকশ্যন দুটা টাইপ অফ ৰিপ্ৰডাকশ্যন আছে ওৱান ইজ এ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন দ্য আদাৰ ওৱান ইজ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ফাৰ্ষ্ট অফ অল এসেক্সুয়াল রিপ্রোডাকশনত কি হয় প্যারেন্ট নর্মেলি এজন লাগে সিঙ্গল প্যারেন্ট ইজ রিকয়ার্ড মানে সিঙ্গল প্যারেন্ট বা মেল বা ফিমেল কোনো কথা নাই সিঙ্গল প্যারেন্ট হলে কি হব এটা রিপ্রোডাকশন প্রসেস অকার হবলে পসিবল হয় সিঙ্গল প্যারেন্ট ইজ নিডেড টু প্রডিউস নিউ অর্গানিজম নতুন একটা অর্গানিজম প্রডিউস করবর কারণে সিঙ্গল প্যারেন্ট হলে হয়ে যায় নো সেক্স ইনভলভড কোনো ধরনের ইয়াতে তোমার মেল ফিমেল বা এনেকুৱা ধরনের কোনো কথা নাই সেকেন্ড ওয়ান ইজ sexual reproduction involve two parents mane tat eta male thakibo eta female thakibo fusion of male and female gametes give rise to new organism ma je kosilu sex cell bila jeneke females sex cell thakibo male sex cell thakibo jak ami male gamete ba female gamete boli kau aro eta notun organism create hoat e help kore notun organism tu ami prothom jitu cell pao eta ami ki boli kau zygote boli kau sex is involved mane male female enoka kono kotha thake yate etia ami prothomote what is asexual reproduction mode of reproduction in which new individuals are formed from a single parent or para jetia eta notun organism formed hoy form hoy teti ami hetu process ke ki boli kau asexual reproduction new individuals are identical to the parent jodi single parent thake tetia hole ki hobo notun jitu organism create hobo hetu identical kyo hobo karon এটা সিঙ্গল পেৰেণ্টৰ পৰাই যেতিয়া নতুন অৰ্গেনিজম ক্ৰিয়েট হৈছে ডেট মিনছ তাত কোনো ধৰণৰ মিক্স আপ নাই মিক্সিং একো নাই একো তোমাৰ মানে মিক্স হোৱা নাই এডিশ্যন একো হোৱা নাই কাৰণ তোমাৰ যেতিয়া ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হয় তেতিয়া ফিমেল চেল আৰু মেল চেলৰ ফিউজন হয় দুইটা চেল লগ লাগে মই যেনেকৈ ক্ৰমজমৰ কথা কৈছিলোঁ মিক্স হয় কিন্তু ইয়াত কি হৈছে ছিংগল পেৰেণ্টৰ পৰা নতুন অৰ্গেনিজম এটা ফৰ্ম হৈছে কাৰণে নতুন অৰ্গেনিজমটো কি হ'ব কোনো ধৰণৰ মিক্স হৈ পেলাই নাহিব ডাইৰেক্টলি মানে যিটো অৰ্গেনিজমৰ পৰা ফৰ্ম হৈছে সেইটোৰ লগত কি হ'ব আইডেণ্টিকেল হ'ব আৰু ভেৰিয়েশ্যন নাথাকিব নিউ ইণ্ডিভিজুৱেলছ আৰ আইডেণ্টিকেল টু দ্য পেৰেণ্ট ফাষ্টাৰ মোড অফ ৰিপ্ৰডাকশ্যন ফাষ্টাৰ মোড অফ ৰিপ্ৰডাকশ্যন এইটো কাৰণেই কাৰণ ইয়াৰ পৰা ছিংগল পেৰেণ্টৰ পৰাই হৈ যায় যেনেকৈ আমাৰ হিউমেন বিইঙৰ ক্ষেত্ৰত কি হয় ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হয় ডেট মিনছ মেইল এণ্ড ফিমেল বোথ আৰ ৰিকুৱাৰ্ড ছেক্স ইজ ইনভলভড আৰু তাত কি হয় যেতিয়া নতুন এটা অৰ্গেনিজম ফৰ্মড হয় ফৰ্ম হোৱাৰ পাছত সেই বেবিটো তোমাৰ ডেলিভাৰ হ'বলৈও একচুৱেলি কি লাগে 9 মান্থছ লাগে এইটো এটা টাইম কনজিউমিং প্ৰচেছ কিন্তু যিটো তোমাৰ এছেক্সুৱেল ৰিপ্ৰডাকশ্যন সেই এছেক্সুৱেল ৰিপ্ৰডাকশ্যনটো বহুত ফাষ্ট হয় তেনেকৈ তুমি জবা ফুলৰ গছ এজোপা ডাল এটা কাটি দিলা ডালটো কাটি ৰুই দিলা ডালটোৰ পৰাই নতুন এজোপা গছ হ'ব পাৰে কিন্তু যদি সৰু গুটি এটাৰ পৰা পুলি এটা হৈ তাৰ পৰা ডাঙৰ গছ হোৱালৈকে আমাৰ যথেষ্ট সময় লাগে গতিকে এই ধৰণৰ ডিফাৰেঞ্চ কিছুমান আহে নাও ডিফাৰেণ্ট ডিফাৰেণ্ট টাইপছ অফ এছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইজ দেয়াৰ মানে বহুত বিভিন্ন ধৰণৰ এছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ টাইপ আছে তাৰে ফাৰ্ষ্ট ওৱান ইজ ফেশ্যন ছেকেণ্ড ওৱান ইজ বাডিং regeneration, fragmentation, spore formation and vegetable reproduction. Vegetative reproduction বুলি propagation বুলি কোৱা হয় এই এই গোটেইকেইটা আমি পঢ়িব লাগিব আচলতে ইয়াতে ফাৰ্ষ্ট ওৱান ইজ ফিশ্যন এণ্ড অৰ্গেনিজম স্প্লিটছ টু ফৰ্ম টু অৰ ম'ৰ নিউ ইণ্ডিভিজুৱেলছ মানে ফিশ্যনত কি হয় এটা অৰ্গেনিজমে স্প্লিট হয় ভাঙি যায় ভাঙি কি হয় মানে এটা নতুন এটা তোমাৰ কি হৈ যায় অৰ্গেনিজম ফৰ্ম হৈ যায় ইয়াত তোমাৰ দেখুওৱা হৈছে বাইনেৰী ফিশ্যনত কি হৈছে ফাৰ্ষ্ট অফ অল লেফ্টৰ চাইডে চোৱা ডায়েগ্ৰামটোৰ তাত কি হৈছে প্ৰথম এমিবাটো তোমাৰ কি হৈ গৈছে ৰিট্ৰেক্স ইজ চিউডোপডিয়া এণ্ড দ্য নিউক্লিয়াছ ইজ ডিভাইডেড বাই মাইটোছিছ মাইটোছিছ প্ৰচেছটো হয় আচলতে মাইটোছিছত আচলতে সাধাৰণতে ফিশ্যন হয় ফিশ্যন মানে ব্ৰেক ব্ৰেক হোৱাটোক আমি ফিশ্যন বুলি কওঁ এটা চেল ব্ৰেক হৈ দুটা চেল ফৰ্ম হয় মানে নিউক্লিয়াছটো ডিভাইড হৈ যায় আৰু যিখিনি চাইটোপ্লাজম আছে সেই চাইটোপ্লাজমখিনিও ডিভাইড হৈ পেলাই দুটা চেললৈ গুচি যায় আৰু দুটা আমি বেলেগ বেলেগ এমিবা পাওঁ তেনেকৈ কি হ'ব পাৰে মাল্টিপল ফিশ্যনো হ'ব পাৰে মাল্টিপল ফিশ্যনত আকৌ কি হয় প্ৰথমতে বহুত বেছি নিউক্লিয়াছ একচুৱেলি
ফৰ্ম হৈ যায়, বহুত বেছি নিউক্লিয়াস ফৰ্ম হ'ব আৰু তেতিয়া প্ৰত্যেকটো নিউক্লিয়াছে কি হ'ব, এটা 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 চেললৈ ডিভাইড হৈ যাব। ৰাইট চাইডে যিটো চাইকেল দেখুওৱা হৈছে সেইটো হৈছে মাল্টিপল ফিশ্যন। নৰ্মেলি আমি বাইনেৰী ফিশ্যনৰ কথাই কওঁ। বাইনেৰী ফিশ্যনত কি হয়, টু নিউ ইণ্ডিভিজুৱেলছ আৰ ফৰ্ম, নিউক্লিয়াছ ডিভাইড অনলি ওৱান্স, নিউক্লিয়াছটো অকল এবাৰেই ডিভাইড হয়। ইউনিচেলুলাৰ অৰ্গেনিজিমছ লাইক পেৰামেচিয়াম, এমিমা, ইউগ্লিনা, বেক্টেৰিয়া এইবিলাকৰ ক্ষেত্ৰত কি হয়, বাইনেৰী ফিশ্যন হয়। আৰু মাল্টিপল ফিশ্যনত কি হ'ব, মেনি নিউ ইণ্ডিভিজুৱেল অৰ্গেনিজিমছ আৰ ফৰ্ম, নিউক্লিয়াছ ডিভাইডছ ৰিপিটেডলি, মানে এবাৰ ডিভিজন হোৱাৰ পাছত আকৌ ডিভিজন হয়, আকৌ ডিভিজন হয়, ষ্টপ হৈ নাযায় মানে ডিভিজন হোৱা প্ৰচেছটো, আৰু কণ্টিনিউৱাছলি ডিভাইড হৈ থাকে। টেক্স প্লেচ ডিউৰিং আনফেভাৰেবল কণ্ডিশ্যনছ, মানে আনফেভাৰেবল কণ্ডিশ্যন যেতিয়া হ'ব, এ চিষ্ট ফৰ্মেশ্যন টেক্স প্লেচ, মানে এটা এটা নিউক্লিয়াছৰ মানে নিউক্লিয়াছটো এবাৰ ডিভিজন হ'ল, আকৌ ষ্টেবল হোৱা নাই, মানে আকৌ ডিভিজন হ'ব, ডিভিজন হৈ হৈ সৰু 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 বহুত নিউক্লিয়াছ ফৰ্ম হ'ব আৰু নিউক্লিয়াছৰ চাৰিওফালে চিষ্ট ফৰ্ম হয়। চিষ্ট যেনেকৈ আমাৰ বডিত চিষ্ট হ'লে কি বুলি কওঁ আমি, এটা মানে এটা বইলিং নিচিনা এটা ফৰ্ম হৈ যায়, তেনেকৈ নিউক্লিয়াছৰ চাৰিওফালে কি হয়, চিষ্ট এটা মেমব্ৰেইন এটা ফৰ্ম হৈ যায়। এমিবা, প্লাজমোডিয়াম আৰু মেনি এলগিবিলাকে কি কৰিব পাৰে, এনেকৈ বহুত যদি নিউক্লিয়াছৰ লগত ৰিলেটেড বহুত নিউক্লিয়াছ যদি ফৰ্ম কৰিব পাৰে, তেতিয়া এটা এটা গোটেইকেইটা স্প্লিট হৈ পেলাই এটা এটা নতুন ইণ্ডিভিজুৱেল অৰ্গেনিজিম ফৰ্ম কৰিব পাৰে। নেক্সট প্ৰচেছ ইজ বাডিং। বাডিঙত কি হয়, নিউ ইণ্ডিভিজুৱেল ইজ ফৰ্ম এজ এন আউট গ্ৰ'থ অফ পেৰেণ্ট। ইয়াত দেখিছা তোমালোকে হাইড্ৰা, পেৰেণ্ট হাইড্ৰা ডেভেলপিং বাড দেখুওৱা হৈছে, তলৰ ফালে কি হৈছে, এটা বাড ফৰ্মেশ্যন হৈছে। বাড ফৰ্মেশ্যন মানে এটা সৰুকৈ কলি নিচিনা কিবা এটা ওলাইছে, সেইটো ইনক্ৰিজ হৈ গৈ আছে, চাইজ ইনক্ৰিজ হৈ হৈ এটা সময়ত কি হৈ যায়, ই পেৰেণ্টৰ পৰা ছেপাৰেট হ'ব পাৰে। কিন্তু আগতে এমিবাৰ কথা আমি যেতিয়া পঢ়িছিলোঁ, তাত আমি কি পাইছিলোঁ, এমিবা যিটো আছে সেই এমিবাটোৱে দুটাত স্প্লিট হয়। ইয়াত আকৌ কি হৈছে, হাইড্ৰাৰ ক্ষেত্ৰত এটা হাইড্ৰা, আগৰ পেৰেণ্ট হাইড্ৰাটো আছেই, তাৰ ওচৰতে এটা কি হৈছে, বাড ফৰ্মেশ্যন হৈছে। গতিকে বাডটো ডাঙৰ হৈ হৈ এটা ছিংগলকৈ থাকিব পৰা যেতিয়ালৈকে হৈ নাযায়, সি লগ লাগি থাকে, কিন্তু যেতিয়া সি নিজে ইণ্ডিভিজুৱেল হিচাপে ফৰ্ম হ'ব পৰা হৈ যায়, তেতিয়া সি তাৰ পৰা এৰাই যায়। এৰাই যোৱাৰ পাছত সি এটা নতুন অৰ্গেনিজিম ফৰ্ম হয়, কিন্তু পেৰেণ্ট হাইড্ৰাটো তেতিয়াও এক্সিষ্ট কৰে। সেইকাৰণে কি কৈছে চোৱা, নিউ ইণ্ডিভিজুৱেল ইজ ফৰ্ম এজ এন আউট গ্ৰ'থ অফ পেৰেণ্ট, সেইটোতো বুজি পাইছাই চাগে। তাৰপাছত কি কৈছে, ডটাৰ ছেপাৰেটছ এৱে এণ্ড পেৰেণ্ট কণ্টিনিউছ টু এক্সিষ্ট। পেৰেণ্ট যিটো আছে, তোমালোকে একদম ৰাইটত চোৱা, যিটো ফ'ৰ নাম্বাৰ দেখুওৱা হৈছে নিউ হাইড্ৰা, তাত কি হৈছে, পেৰেণ্টটো লেফ্টৰ ফালে, পেৰেণ্টটো অলৰেডি আছে, ডি নম্বৰত যিটো পেৰেণ্ট আছে সেইটো অলৰেডি আছেই। তাৰপাছত ফ'ৰ নাম্বাৰ হৈ পেলাই যিটো ওলাই গুচি গৈছে, সেইটো হাইড্ৰা এক্সিষ্ট কৰে, সেইটো হাইড্ৰা নতুন এটা ইণ্ডিভিজুৱেল ফৰ্ম হৈ গৈছে। কিন্তু আমি ইয়াৰ আগৰ ক্ষণত যদি চাওঁ, ইয়াৰ আগত কি হৈছিলে, এমিবাৰ ক্ষেত্ৰত যিটো এমিবা আছিলে সেইটোৱেই স্প্লিট হৈ গৈছিলে, আৰু এমিবাটো আমি আগৰ যিটো পেৰেণ্ট এমিবা আমি সেইটো পোৱা নাছিলোঁ। হাইড্ৰা, ইষ্ট এইবিলাকত কি হয়, বাডিং প্ৰচেছটো হয়। নেক্সট আহিলে ফ্ৰেগমেণ্টেশ্যন। ফ্ৰেগমেণ্টেশ্যন কি হয়, পেৰেণ্ট ব্ৰেকছ ইনটু মাল্টিপল পিচেছ অন মেচিউৰিটি, ইচ অফ হুইচ গিভ ৰাইজ টু এ নিউ ইণ্ডিভিজুৱেল। মানে কি হৈছে, ফ্ৰেগমেণ্টেশ্যনত কি হয়, স্পাইৰোগাইৰা বুলি এটা অৰ্গেনিজিম আছে, সিহঁতে ফ্ৰেগমেণ্ট হৈ যায়। ইয়াত দেখিছা তোমালোকে ৰাইট চাইডে যে ফ্ৰেগমেণ্ট ওৱান, ফ্ৰেগমেণ্ট টু, ফ্ৰেগমেণ্ট থ্ৰী এনেকৈ দেখুওৱা হৈছে, সিহঁতি এই ভাঙি গ'ল। মানে আচলতে স্পাইৰোগাইৰাটো বেলেগ বেলেগ পৰ্চনত ভাঙি যোৱাৰ পাছত বেলেগ কেইবাটাও ফ্ৰেগমেণ্ট পাইছোঁ, কিন্তু সেই ফ্ৰেগমেণ্টকেইটা চাইজত ইনক্ৰিজ হৈ পেলাই কি হয়, এটা নতুন নতুন স্পাইৰোগাইৰা, তিনিটা ফ্ৰেগমেণ্টেই তিনিটা নতুন স্পাইৰোগাইৰা অৰ্গেনিজিমটোকে ফৰ্ম কৰিব পাৰে। পেৰেণ্ট ব্ৰেকছ ইন টু মাল্টিপল পিচেছ অন মেচিউৰিটি, মেচিউৰ হৈ যোৱাৰ পাছত কি হ'ব, মাল্টিপল পিচেছত সি ব্ৰেক হৈ আকৌ নতুন অৰ্গেনিজিম জন্ম দিয়ে। চিন ইন চিম্পল মাল্টিচেলুলাৰ অৰ্গেনিজিম, একদম চিম্পল যিবিলাক মাল্টিচেলুলাৰ অৰ্গেনিজিম আছে, এই ছিংগল চেল নহয়, কিন্তু মাল্টিচেলুলাৰ অৰ্গেনিজিমেই হয়, খালি ই চিম্পল, মানে ইয়াত কোনো ধৰণৰ কমপ্লেকেচি বা কমপ্লেক্স ষ্ট্ৰাকচাৰ একো নাই। ফ'ৰ ইজ ৰিজেনেৰেশ্যন। ৰিজেনেৰেশ্যন তোমালোকে ফ্ৰেগমেণ্টেশ্যনৰ নিচিনা অলমষ্ট একেই পাবা, কিন্তু অৰ্গেনিজিমটো আচলতে তোমাৰ কি হয়, অলপ বেলেগ হয়। ইয়াত দেখিবলৈ পেৰেণ্ট ইফ কাট অৰ ব্ৰকেন ইন টু মাল্টিপল পিচেছ। ফ্ৰেগমেণ্টেশ্যনটো এনেকুৱা এটা বস্তু, ই নৰ্মেলি হয়ে, ফ্ৰেগমেণ্টেশ্যন মানে স্পাইৰোগাইৰাৰ যিটো ৰিপ্ৰডাকশ্যনৰ মেথডটোৱে সেইটো। কিন্তু যিটো তোমাৰ ইয়াত হাইড্ৰা, ফ্লেটৱৰ্ম বা টেপৱৰ্মবিলাকৰ কথা কোৱা হৈছে, সেইটো এক্সিডেণ্টেল প্ৰচেছ। ইফ এক্সিডেণ্টেলি কিবা এটা এক্সিডেণ্টছৰ কাৰণে যদি এই আমাৰ যিটো ফ্লেটৱৰ্ম আছে, টেপৱৰ্ম আছে বা হাইড্ৰা আছে, যদি কাট খাই যায় মাল্টিপল পিচেছত, ৰাইট চাইডে চাৰ্কল নিচিনা যিটো আছে তাত দেখিছা তোমালোকে, তাত তোমাৰ কি হৈছে, হেড পৰ্চন, বডি পৰ্চন আৰু টেইল পৰ্চনটো বেলেগ বেলেগ পাৰ্টত ভাগ হৈ গৈছে।
কিন্তু ভাগ হওয়ার পাছতো হেডর পাছত পাখিখিনি পোর্শন নিজে নিজে ওলাই আহিছে। যার অকল বডিটো আছে তার হেডটো ওলাই গৈছে, টেইল ওলাই গৈছে। যার অকল টেইল আছে তার হেডলৈকে গোটেইখিনি ইনক্রিজ হৈ গৈছে। মানে হিয়ার যিকোনো এটা অংশতে তুমি তাক ডেস্ট্রয় কৰিব নোৱাৰা। ডেস্ট্রয় করলেও সি সেইটো পোর্শনৰ পৰা নতুন এটা অর্গেনিজম জন্ম দিব। দ্যাট মিন্স ইউ হ্যাভ টু ইউ ক্যানট কিল দ্য হাইড্রা বাই কাটিং ইট ইন টু পিসেস। ইট উইল ফর্ম নিউ থ্রি হাইড্রাস ইফ ইউ কাট ইন টু থ্রি পিসেস। সেইটো কথা আসলতে। তারপর আহিলে স্পোর ফর্মেশন। স্পোর ফর্মেশন মানে ফর্মেশন অফ নিউ ইন্ডিভিজুয়াল বাই জার্মিনেশন অফ স্পোর। ইয়াত দেখিছা তোমালোকে স্পোরবিলাক কি হয়। আসলতে এটা ফাঙ্গি কিছুমানের ক্ষেত্রত হয়। এই এই সৰু সৰু যিবিলাক গুটি গুটি নিচিনা দেখিছা তার ভিতর সৰু সৰু একদম স্মল পোৰ মানে স্মল সৰু সৰু একদম মানে যিবিলাক যিবিলাক তোমার ফুলের যে হেৰিবিলাক হিবিস্কাস বিলাকৰ যেটো তোমার হেৰি থাকে পলেন টিউবসবিলাক বা পলেন গ্রেইনসবিলাক থাকে তেনেকুৱা ধৰণৰ হয়। একচুয়ালি আমি এটা চকুৰে দেখা নাপাও কিন্তু সেই সৰু সৰু গুটিবিলাকৰ ভিতর আৰু কিছুমান সৰু গুটি টাইপ কিছুমান ষ্ট্ৰাকচাৰ সোমাই থাকে। সেইবিলাক আমি কি বুলি কওঁ স্পোর বলে কোম। স্পোর ইউনিসেলুলার বডিজ ইন দ্য প্যারেন্ট দ্যাট আর ক্যাপেবল অফ গ্রোয়িং ইন টু নিউ ইন্ডিভিজুয়াল। যেতিয়া এই স্পোরবিলাক এভেলেবল হয়ে যায় সেই স্পোরবিলাক তেতিয়া কি হয় ফাটি যায়। ফাটি যাওয়ার পাছত ভিতরত যেবিলাক সেলস আছে সিঙ্গল ইউনিসেলুলার বডি আছে সেইবিলাকে কি করব নতুন প্রত্যেকটোৱে নতুন নতুন এটা এটা অর্গেনিজম ফর্ম করব পারে। গতিকে এই স্পোরটোৰ পৰা বহুত এগালমান অর্গেনিজম একটা টাইমতে ফর্ম হব পাৰে। তোমালোকে এতিয়ালৈকে যিমানখিনি পাইছা তা দেখিবলৈ গম পাইছা যে এটা অর্গেনিজিমৰ পৰা অকল এটা অর্গেনিজমে ফর্ম হোৱা নাই, এটাতকৈ বহুত বেছি কেতিয়াবা কেতিয়াবা দুটা এনেকুৱা ধৰণৰ অর্গেনিজম ফর্ম হৈছে। যিহেতু এইটো এসেক্সুয়াল রিপ্রোডাকশন আৰু প্ৰচেছটো বহুত ফাস্টো হয়। কিন্তু মানুহৰ ক্ষেত্ৰত বা বাকি কিছুমান জীৱজন্তুৰ ক্ষেত্ৰত কি হয় দুটা অর্গেনিজম লগ লাগিহে এটা অর্গেনিজম জন্ম দিব পাৰে আৰু কি হয় সেইটো বহুত টাইম কনজিউমিংও। নেক্সট আহিলে ভেজিটেটিভ প্রপাগেশন। ভেজিটেটিভ প্রপাগেশনের ক্ষেত্রে কি হয় আসলতে কিছুমান ভেজিটেবলস বা মানে যিবিলাক আমি পোর্শন আমি এজ এ ভেজিটেবল ইউজ করব পাৰোঁ খাবর কারণে বা তেনেকুৱা ধৰণৰ কারণে আমি ইউজ করো সেই পোর্শনটোৱে আসলতে কি করব পাৰে নতুন এটা অর্গেনিজম জন্ম দিব পাৰে। মোড অফ এসেক্সুয়াল রিপ্রোডাকশন ইন প্লান্টস মেইনলি কিহৰ ক্ষেত্ৰত হয় প্লান্টৰ ক্ষেত্ৰত হয়। প্লান্ট পার্টস ডিটেক্টেড ফ্রম দ্য পেৰেণ্ট এণ্ড ফর্ম এ নিউ প্লান্ট। মানে পেৰেণ্টৰ পৰা তোমাৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে নেচাৰেল ভেজিটেটিভ ৰিপ্ৰডাকশ্যনটো প্ৰপাগেশ্যনটো চালে তোমালোকে গম পাই যাবা যে পেৰেণ্টৰ পৰা পেৰেণ্ট প্লান্টটোৰ পৰা নতুন এটা প্লান্ট মানে নতুন এটা অৰ্গেনিজম ক্ৰিয়েট হয় আৰু সেই পেৰেণ্ট প্লান্টটোৰ কি হয় এটা যিকোনো পাৰ্ট মানে সেইটো কি হয় ভেজিটেটিভ পাৰ্ট মানে যিটো পাৰ্ট আমি এজ এ ভেজিটেবল এজ এ ফ্ৰুট আমি ইউজ কৰিব পাৰোঁ। ৰুটৰ পৰা যিটো ভেজিটেটিভ প্ৰপাগেশ্যন হয় কেনেকৈ ধৰণে হয় চোৱাচোন। বাই ৰুটছ কি দিয়া আছে বাট ডেভেলপছ ইন থিক ফ্লেচি ৰুটছ উইথ লেটাৰ ৱেন পুট ইন টু চইল ডেভেলপ ইন টু নিউ প্লাণ্টছ। মানে যেনেকৈ তোমালোকে দেখিছা ইয়াতে এক্সাম্পল চোৱা গুৱাভা চুইট পটেটো ডালিয়া এইবিলাকৰ কি হয় ৰুট যিটো পৰ্চন আছে আমি সেইটো পাৰ্টি জানো নাখাওঁ। গুৱাভা চুইট পটেটো ডালিয়া এইবিলাকৰ আমি যিটো ৰুট পৰ্চন হয় আমি সেইটো পৰ্চনে খাওঁ আৰু এইটো পৰ্চন যেতিয়া চইলত দি দিয়া হয় তেতিয়া নতুনকৈ এটা প্লান্ট ফর্ম হয়ে যায়। তারপর আহিলে স্টেম। স্টেমর কিন্তু আমি দুটা পাইছো এটা হয়েছে রানার্স। রানার্স মানে যে গ্রাস স্ট্রবেরি এইবিলাকে কি করব পারে রানার মানে সিহতে মাটিতে হলেও বগাই যায়। স্টেম দ্যাট গ্রো হরাইজন্টালি এবভ দ্য গ্রাউন্ড মানে গ্রাউন্ডর উপর সিহতে রান করে যাওয়া নিচিনাকে মাটিতে বগাই যাওয়া নিচিনাকে যায়। গতিকে সিহতে কি করব পারে এজ এ রানার রানার থাকে আর সিহতি গ্রাস স্ট্রবেরি তোমালে ডায়াগ্রাম ইয়াতে দেখা হওয়া নাই বাৰু কিন্তু সাধারণতে তোমার কি হয় সিহতে মাটির উপর থাকি তারপর তার যে রুট আছে সেই রুট পোর্শনটা আকো মাটিত যেটা লগ লাগি যায় তারপর আকো নতুন একটা অর্গেনিজম ফর্ম হয়ে যায়। আকো আন্ডারগ্রাউন্ড যেগুলো স্টেম থাকে যেগুলো আন্ডারগ্রাউন্ড থাকে মানে যে পটেটোবিলাক তারপর অনিয়নবিলাক এইবিলাক পটেটো অনিয়ন এইবিলাক কি হয় আসলতে স্টেম পোর্শন কিন্তু গ্রাউন্ডৰ তলত থাকে। আৰু যেতিয়া তোমাৰ পটেটো গজালি উলোৱা যিটো আলু সেইটো যদি ৰুই দিয়া হয় তেতিয়াহলে কি হৈ যায় স্প্রাউটিং যিটো তোমাৰ পটেটো হয় সেইটো যদি আমি ৰুই দিওঁ তেতিয়াহলে আকৌ নতুন এটা প্লান্ট পটেটো প্লান্ট এটা ফর্ম হৈ যায়। তেনেকৈ অনিয়নৰ ক্ষেত্ৰতো সেম যেতিয়া তাৰ স্প্রাউটিং হয় বা তোমাৰ আমি যিটো অনিয়নৰ যিবিলাক হেৰি খাওঁ অনিয়নৰ গ্রিন যেটো লিভ থাকে সেই পোর্শনটা যেটা আমার খাওয়া হয় স্প্রিং অনিয়ন বলে আমি কোঁ যেটো গ্রিন লিভসবিলাক আমি যেটা খাও তেতিয়া সেইখিনি তোমার কেতিয়া ওলায় আসলতে সেই অনিয়নটোৰ পৰাই সেই লিভসটো পোর্শনটো ওলায় আর অনিয়নটো যেটা রুই দিয়ে মাটির তলত তেতিয়া কি হয় তারপরে সেই লিভ পোর্শনটো ওলাই যায়। এটা আহিলে বাই লিভস।
ভেজিটেটিভ প্ৰপাগেশ্যন লিভছৰ সহায়ত যিটো হয় ব্ৰায়োফাইলাম, ফৰ এক্সাম্পল ব্ৰায়োফাইলাম, তোমালোকে ডায়েগ্ৰামটো দেখিছা, ইয়াত এটা নতুন প্লান্ট কেনেকৈ ফৰ্ম হৈছে, তোমালোকে লাইভ তোমালোকৰ ঘৰত আছে যদি দেখা পাবা, যিটো আমি দুপৰ টেঙা বা পাতে গজা বুলি যিটো কওঁ, মানে পেটৰ প্ৰব্লেম হ'লে বা কেতিয়াবা এনেকৈ টেঙা টেঙা হয় একচুৱেলি, সেই বস্তুটো খাব দিয়ে। সেই তেনেকুৱা ধৰণৰ এটা মানে মেডিচিনেল তাৰ যিটো মানে গুডছ আছে, মেডিচিনেল নিডছ কিছুমানো আছে তাৰ। আৰু এই ব্ৰায়োফাইলামটো কি কৰা হয়, পাতটো যদি তলত পৰি যায় মাটিত, সেই পাতটো তোমাৰ কি হ'ব, তুমি যদি থৈ দিয়া, ছাপ'জ টাব এটাতে পাতটো থৈ দিয়া, অলপ দিনৰ পাছত তোমালোকে দেখিবা যে সেই পাতটোৰ যিটো কৰ্ণাৰ, কৰ্ণাৰবিলাকত নতুন নতুন, ইয়াত ডায়েগ্ৰামটো যেনেকৈ দেখুওৱা হৈছে, কৰ্ণাৰবিলাকত কিছুমান কি ওলাই যায়, নতুন নতুন পাতৰ নিচিনা কিছুমান ষ্ট্ৰাকচাৰ ফৰ্ম হ'ব ধৰে, আৰু সেইটোৱে ডাঙৰ হৈ পেলাই এজোপা এজোপা গছ ফৰ্ম হৈ যায়। গতিকে সেই লিফৰ পৰাই হৈ গ'ল, তাৰ কাৰণে কোনো ৰুট বা ষ্টেমৰ কোনো প্ৰয়োজন হোৱা নাই। ইয়াৰ পাছত আহিলে আৰ্টিফিচিয়েল ভেজিটেটিভ প্ৰপাগেশ্যন। আৰ্টিফিচিয়েলিও ভেজিটেটিভ প্ৰপাগেশ্যনটো হয়, কেনেকৈ হয়, ইয়াৰ কেইবাটাও প্ৰচেছ আছে, এটা হৈছে কাটিং, লেয়াৰিং আৰু গ্ৰাফটিং। তোমালোকে জানা যে কাটিং কৰি পেলাই, যেনেকৈ গোলাপ এজোপা ৰোৱা হৈছে, গোলাপজোপা কি কৰা হয়, কাটি দিয়া হয়, ডালবিলাক কাটি কি কৰা হয়, গোলাপ, জবা এইবিলাক বা হিবিস্কাছ, ৰোজ এইবিলাকৰ কি কৰে, কাটিং কৰে। কাটিং কৰি পেলাই তাৰপাছত আকৌ সেই ডালটো যেতিয়া ৰুই দিয়ে, তেতিয়া কি হৈ যায়, নতুন এটা নতুন এজোপা গছ ফৰ্ম হৈ যায়, সেইটোকে কাটিং বুলি কোৱা হয়। এইটোতো গছজোপা নিজে নিজে কাট খাই নাযায়, আমি কাটিব লগা হয়, গতিকে সেইটো আৰ্টিফিচিয়েল ভেজিটেটিভ প্ৰপাগেশ্যন বুলি কোৱা হয়, কাৰণ তাৰ যিটো ষ্টেম পৰ্চন, সেই পৰ্চনটোৰ পৰাই কি হৈছে, নতুন নতুন এটা অৰ্গেনিজিম ফৰ্ম হৈছে। আৰু ষ্টেমৰ পৰা ফৰ্ম হ'লে, এনেকৈ ধৰণে এটা পাৰ্টৰ পৰা ফৰ্ম হ'লে, প্লান্টৰ এটা পাৰ্টৰ পৰা যদি নতুন এটা অৰ্গেনিজিম ফৰ্ম হয়, তেতিয়া আমি তাক কি বুলি কওঁ, ভেজিটেটিভ প্ৰপাগেশ্যন। কিন্তু কাটিংটো আমি কোনে কৰিছোঁ, আমি মানুহবিলাকে কৰিছোঁ, গতিকে এইটো সেইকাৰণে কি বুলি কয়, আৰ্টিফিচিয়েল ভেজিটেটিভ প্ৰপাগেশ্যন। কাটিং কি হৈছে চোৱা, এই প্লান্ট পাৰ্ট ইজ কাট ফ্ৰম দ্য পেৰেণ্ট এণ্ড পুট ইন টু দ্য চইল উইচ লেটাৰ গিভ ৰাইজ টু এ নিউ প্লান্ট। ষ্টেম কাটিং, ৰ'জ, চুগাৰ কেন এইবিলাকৰ ষ্টেম কাটিং কৰা হয়, ৰুট কাটিং কিছুমানৰ কৰে, যেনেকৈ ডালিয়া এইবিলাকৰ ৰুট কাটিং কৰে। তোমালোকে ডায়েগ্ৰাম গোটেইকেইটা ভালকৈ দেখুওৱা হৈছে দেই, ডায়েগ্ৰাম, কাটিঙৰ ডায়েগ্ৰাম দেখুওৱা হৈছে, কেনেকৈ কাটি পেলাই মেংগো, গুৱাভা, লিচি, লেমন, ৰ'জ এইবিলাকৰ কেনেকৈ কাটিং কৰি পেলাই কেতিয়া কেনেকৈ কৰা হয়। তাৰপিছত আছে লেয়াৰিং। লেয়াৰিংটো কি কৰে, নিউ প্লাণ্টছ অফ ফৰ্ম ফ্ৰম ষ্টেমছ অফ পেৰেণ্ট প্লাণ্ট উইদাউট ডিটেচিং ডেম ইনিচিয়েলি ফ্ৰম দ্য প্লাণ্ট। মানে ষ্টেমটোতে আচলতে কি কৰে, লেয়াৰিং কৰে। লেয়াৰিং কেনেকৈ কৰে ইয়াতে দেখুওৱা হৈছে চোৱা, দ্য ষ্টেম অফ এ প্লাণ্ট ইজ বেণ্ড ডাউন আনটিল ইট টাচেছ দ্য চইল, দ্য ষ্টেম ইজ দেন কাট ওৱান্স ইট ডেভেলপ ৰুটছ এণ্ড গ্ৰ'জ ইন টু এ নিউ প্লাণ্ট। মানে কেতিয়াবা কি হয়, গছজোপা যদি ছাপ'জ বেছি ওখ নহয়, তেতিয়া সেই গছজোপাৰ ডাল এটা মাটিৰ তলত এনেকৈ সুমুৱাই দিয়া হয়, মাটিৰ তলত মানে গোটেই ডালটো নহয়, এটা পৰ্চন যদি তেনেকৈ ৰখা হয় বা মাটি যদি অলপ দি পেলাই ৰখা হয় ডালটোত, তেতিয়াহ'লে কি হৈ যায় আচলতে, মাটিৰ যেতিয়া সংস্পৰ্শলৈ আহে সেই ডালটো, সেই ডালটোৰ পৰা নতুনকৈ ৰুটছ ওলাই যায়, লিভছ ওলাই যায়, তেতিয়া সেই ডালটোৱে লাহে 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 কি ফৰ্ম কৰিব ধৰে, নতুনকৈ এটা প্লাণ্ট ফৰ্ম কৰিব ধৰে। তাৰপাছত যদি সেই ডালটো কাটিও দিয়া হয়, আগৰ যিটো পেৰেণ্ট প্লাণ্টৰ লগত লাগিয়ে থকা ডালটো কাটি দিলেও, এই নতুনকৈ যে ৰুট ফৰ্মেশ্যন এবাৰ হৈ গ'লে, তাৰপাছত আৰু মাটিত সেইজোপা গছ ইণ্ডিভিজুৱেলি সি এক্সিষ্ট কৰিব পৰা হৈ যায়। ঠিক তেনেকৈ এয়াৰ লেয়াৰিং কৰিলে কি কৰা হয়, সেই ডালটো মাটিত গ্ৰাউণ্ডলৈ নিয়া নহয়, সেই ডালটো ওপৰতে কি কৰা হয়, তাত নিউট্ৰিয়েণ্টছ কিছুমান দি পেলায়, যেনেকৈ মাটিত কিছুমান মানে ফাৰ্টিলাইজাৰ নিচিনা কিছুমান নিউট্ৰিয়েণ্ট থকা কিছুমান বস্তু দি পেলাই, যদি ডালটো যদি আমি ছেপাৰেটলি থৈ দিওঁ, মানে ডালটো সেই ডালটোতে যদি বান্ধি পেলাই আমি মাটি চাটি দি পেলাই থৈ দিওঁ, তাতে কিছুমান নিউট্ৰিয়েণ্টছ দি পেলাই, তেতিয়া কি হ'ব, সেই ডালটোৰ পৰাই কিছুমান ৰুট ফৰ্মেশ্যন হ'বলৈ ধৰে। তেতিয়া সেই যদি তাত ফৰ্মেশ্যন হৈ যায় সেই ডালটো, তেতিয়া সেই ডালটো বেলেগকৈ উঠাই আনি কি কৰিব পাৰি, নতুন এজোপা গছ ফৰ্মেশ্যন কৰিব পাৰি। তেনেকৈ ধৰণে কি কৰা হয়, নতুন এজোপা গছৰ মানে জন্ম দিয়া হয়। তাৰপাছত আহিলে গ্ৰাফটিং। গ্ৰাফটিঙত কি হয়, দ্য ষ্টেম অফ এ প্লাণ্ট ইজ কাট এণ্ড দেন ফিটেড অন আনাডাৰ ষ্ট্ৰং প্লাণ্ট এণ্ড কভাৰ্ড উইথ গ্ৰাফটিং ৱেক্স। এই প্ৰচেছটো আচলতে কৰাৰ কিছুমান ৰিজন আছে, কাটিং আৰু গ্ৰাফটিং অলমষ্ট ছিমিলাৰ হয়, কিন্তু গ্ৰাফটিং এটা নেচেচিটি বা নীডত কৰা হয়। কাটিঙত কি হয়, ডিৰেক্টলি আমি ডাল এটা কাটি আনি ৰুই দিলে ডালটোৰ পৰা নতুন গছজোপা হৈ যায়, কিন্তু কেতিয়াবা কি হয়, ৰুট আৰু শ্বুট পৰ্চন বুলি দুটা পৰ্চন থাকে আচলতে, মানে গ্ৰাফটিংটো এনেকুৱা ধৰণৰ কৰা হয়, কেতিয়াবা কিছুমান প্লাণ্টৰ যিটো তলৰ পৰ্চন আছে সেইটো ষ্ট্ৰং থাকে, আৰু কেতিয়াবা কিছুমান প্লাণ্টৰ আপাৰ পৰ্চনটো ষ্ট্ৰং থাকে। কেতিয়াবা কিছুমান গছৰ তলৰ ৰুটলৈকে, ৰুটৰ পৰা ওপৰৰ ষ্টেমলৈকে ঠিকে থাকে, কিন্তু লিভছবোৰ বেয়া হৈ যায়, তেতিয়া সেই ষ্টেম পৰ্চনটো কাটি দিয়া হয়।
আৰু কেতিয়াবা কিছুমান প্লান্টৰ লিফ পৰ্চন ঠিকে থাকে কিন্তু ৰুট পৰ্চনটো লাহে লাহে মৰিব ধৰে, তেতিয়া সেই গছজোপাৰ লিফ পৰ্চনটো কাটি দিয়া হয়। আৰু এই দুজোপা গছ একেলগ কৰি পেলাই লগাই তাৰপাছত বান্ধি ভালকৈ কাপোৰেৰে বা এনেকৈ ধৰণে কিছুমান গ্ৰাফটিং ৱেক্স থাকে যাতে মানে আঠা দি লগোৱা নিচিনাকৈ আৰু, খালিতো এনেকুৱা নৰ্মেল যিবিলাক আমি আঠা ইউজ কৰোঁ তেনেকুৱা আঠা নহয়, যিটো তুমি প্লান্টত লগাব পাৰা তেনেকুৱা ধৰণৰ কিছুমান ৱেক্স মেটেৰিয়েল দি গছক কি কৰা হয়, লগ লগাই দিয়া হয়। দুটা গছৰ দুটা বেলেগ বেলেগ পাৰ্ট, এটাৰ যদি ওপৰৰ পাৰ্ট এটাৰ তলৰ পাৰ্ট লগ লগাই এজোপা কমপ্লিট প্লান্ট কৰা হয়। আৰু লাহে লাহে কি হৈ যায়, সিহঁতৰ জাইলেম ফ্লোয়েমবিলাক যিবিলাক ট্ৰেন্সপৰ্ট ভেচিকলছ আছে সেই ট্ৰেন্সপৰ্ট ভেচিকলবিলাক লগ লাগি লাহে লাহে সিহঁতে কি কৰিব পাৰে, ট্ৰেন্সপৰ্ট কৰিব পৰা হৈ যায়। আৰু যেতিয়া সিহঁতে ট্ৰেন্সপৰ্ট কৰিব পৰা হৈ যায় তেতিয়া সিহঁতক যিটো ৱেক্স আছে সেইটো খুলি দিলেও সিহঁতে এজোপা এজ এ ইণ্ডিভিজুৱেল অৰ্গেনিজিম হিচাপে সিহঁতে মানে জীয়াই থাকিব পাৰে। আদাৰৱাইজ কি হ'লহেঁতেন, সেই গছজোপা মৰি গ'লহেঁতেন, সেই গছজোপা মানে যিজোপা গছৰ ৰুট বেয়া সেই গছজোপা মৰি গ'লহেঁতেন আৰু যিজোপা গছৰ লিভছবোৰ বেয়াকৈ ওলায় সেই গছজোপা মৰি গ'লহেঁতেন। কিন্তু দুজোপাত বেলেগ বেলেগ গছৰ আমি দুটা পৰ্চন আনি পেলাই কি কৰিলোঁ, এজোপা নতুন ইণ্ডিভিজুৱেল ট্ৰী ফৰ্ম কৰিলোঁ যিজোপা কমপ্লিটলি ষ্ট্ৰং এণ্ড ইউনিক। এনেকৈ ধৰণে আমি কিছুমান আৰ্টিফিচিয়েল ভেজিটেটিভ প্ৰপাগেশ্যন ইউজ কৰিব পাৰোঁ। এতিয়ালৈকে আমি এছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ গোটেইকেইটা মোড শিকিলোঁ।